বজাৰটো এটা অৰিয়েণ্টেশ্যন প্ৰগ্ৰেম আছে দেই, কেনেকৈ ডিজিটেল হেৰিয়ৰ ওপৰত মাৰ আনিলে কি কি কৰিব লাগিব। লিখিব লাগিব যে এইখন কি কৰা হৈছে, এই দৰঙা সত্ৰৰ ঐতিহ্য আৰু পৰম্পৰা শীৰ্ষক যি গৱেষণা প্ৰকল্প তাক মই স্বীকৃতি দিছো বুলি চহী মাৰি দিব লাগিব। তাৰপিছতহে সেই বিভাগৰ মুৰব্বীয়ে তাক কি কৰিব, অ'কে হৈছে তোমাৰ। তাৰপিছত আকৌ ভাইভা হ'ব, ভাইভাত এনেকে ছাৰ বাইদেউ আমিতো থাকিমে, আকৌ বাহিৰৰ পৰা মানুহ আহিব। ইয়াত যেনেকে আমাৰ বাহিৰৰ পৰা মানুহ আহে ঠিক তেনেকে আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ত বা বিভিন্ন বিশ্ববিদ্যালয়ত যেতিয়া ভাইভাবিলাক হয় বা দিল্লী বিশ্ববিদ্যালয়ত হয়তো গুৱাহাটীৰ পৰাও মানুহ মাতিব পাৰে, গুৱাহাটী বিশ্ববিদ্যালয়ত দিল্লীৰ পৰা মানুহ মাতিব, আৰু তেওঁলোকে কি কৰিব, আমাৰখিনিৰ লগতে তেওঁলোকে আকৌ প্ৰশ্ন কৰিব। তেওঁলোকে পাছ কৰি দিয়াৰ পিছতহে তুমি তাক স্বীকৃতি পাবা যে তোমাৰ এইখন হৈছে। তাতো যদি আকৌ কিবা ভুল থাকে, কৈছো নহয় নিখুঁত অনুসন্ধানটো নিখুঁত হ'ব লাগিব, তাতো যদি আকৌ তোমালোকৰ কিবা ভুল থাকে সেইখন আকৌ তোমাক ঠিক কৰিবৰ কাৰণে 3 মাহৰ কাৰণে সময় দিয়া হ'ব। আৰু ইমান কঠিন কাম, তাৰমানে যিটো কাম কেতিয়াবা যদি সেই 3 মাহৰ ভিতৰতো তুমি ঠিক কৰিব নোৱাৰা তেতিয়াহ'লে তোমাৰ সেই গৱেষণা সফল নহ'ব। আৰু বিশেষভাৱে এটা প্ৰকল্প, এটা ক্ষুদ্ৰ গৱেষণা প্ৰকল্প কেনেধৰণে তৈয়াৰ কৰিব লাগে সেই বিষয়ে তোমালোকক আজি যথেষ্টখিনি জ্ঞান দিছে। আৰু আগন্তুক দিনতো আমি আশা কৰিম ডক্টৰ নমিতা দাস বাইদেৱে তোমালোকক এই ধৰণে গৱেষণাৰ বিষয়ে আৰু বহুত তথ্য বা বহুত জ্ঞান তোমালোকক দিব। আৰু এইখিনিতে আজি আমি আমাৰ এই অনুষ্ঠানটিৰ সামৰণি মাৰিছোঁ। আমাৰ অসমীয়া বিভাগৰ 2গৰাকী সহকাৰী অধ্যাপিকা আছে, তেখেতসকলকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেখেতসকলৰ মূল্যৱান সময় আজি আমাৰ লগত এনেধৰণে অতিবাহিত কৰিছে। আৰু তোমালোকক এটা কথাই কৈছোঁ যে গৱেষণা বিষয়টো খুব জটিল বিষয় আৰু এই ক্ষেত্ৰত তোমালোকে নিখুঁতভাৱে কৰাৰ চেষ্টা কৰিবা। আৰু এইখিনি কৈ আজিৰ এই অনুষ্ঠানটি সামৰণি মাৰিছোঁ। ধন্যবাদ।